এটা স্মার্টফোন কিনিবলৈ এগৰাকী ছাত্ৰীয়ে বিক্ৰী কৰিলে তেজ। প্ৰায় 9000 টকাৰ এটা স্মার্টফোন কিনিবলৈ এই প্ৰচেষ্টা এগৰাকী ছাত্ৰীৰ। আমাৰ বেছিভাগেই সপোন দেখিছে যে আমি ষ্টাইলত দেখুৱাব পৰাকৈ এটা চিকমিকীয়া আৰু দামী স্মার্টফোন লাভ কৰিব লাগিব। কিন্তু নিজৰ লক্ষ্যত উপনীত হোৱাটো নিশ্চিত কৰিবলৈ আপুনি কিমান দূৰলৈ বাৰু যাব পাৰে? বংগৰ দিনাজপুৰৰ এগৰাকী 16 বছৰীয়া ছাত্ৰীয়ে মোবাইলটো পাবলৈ নিজৰ তেজ বিক্ৰী কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। দ্বাদশ শ্ৰেণীৰ ছাত্ৰী ছোৱালীজনী দক্ষিণ দিনাজপুৰৰ তপন থানা এলেকাৰ কৰ্ডাৰ বাসিন্দা। ছোৱালীজনীয়ে অনলাইনত 9000 টকাৰ এটা স্মার্টফোন অৰ্ডাৰ কৰিছিল যদিও যথেষ্ট অসুবিধা পাইছিল সেই বৃহৎ ধনৰ ব্যৱস্থা কৰাত। গতিকে তাই সিদ্ধান্ত ল'লে যে বলুৰঘাটৰ জিলা চিকিৎসালয়ত উপস্থিত হৈ টকাৰ বিনিময়ত তেজ বিক্ৰী কৰিব। তেজ দিয়াৰ বিনিময়ত ছোৱালীজনীয়ে ধন দাবী কৰাৰ পিছতেই এই চাঞ্চল্যকৰ ঘটনাটো লক্ষ্য কৰে চিকিৎসালয়ৰ কৰ্মচাৰীয়ে। চিকিৎসালয়ৰ কৰ্মচাৰীয়ে তৎক্ষণাত শিশুৰ যত্ন লোৱা বিভাগক খবৰ দিলে আৰু চিকিৎসালয়ত উপস্থিত হ'ল শিশু বিশেষজ্ঞ দল। এক অনুসন্ধানৰ অন্তত তেওঁলোকে প্ৰকৃত কাৰণটো গম পালে। চাইল্ড কেয়াৰ মেম্বাৰ ৰীতা মাহতোৰ মতে ইয়াৰ কাৰণ সোধাত ছোৱালীজনীয়ে কয় ফোনটো অতি সোনকালে ডেলিভাৰী হ'ব, গতিকে তেওঁ টকা সংগ্ৰহৰ বাবে তেজ বিক্ৰী কৰাৰ ধাৰণা মনলৈ আনিছিল। News Desk, Times, Guwahati.